Hello friends, মোৰ অন্যতে নতুন ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। বন্ধু-বান্ধৱী সকল অবতাৰ ধাৰাবাহিকখন আপোনালোকে চাই কেনেকুৱা পাইছে কমেন্ট এটা কৰি জনাবচোন। গতিকে আজিৰ এই ভিডিওত আপোনালোকে এই ধাৰাবাহিকখনৰে আজিখন নতুন দেখিবলৈকে কোনটো কিছু প্ৰমো ভিডিও দেখিব পাব। মোৰ মনে কয় মই এদিন নহয় এদিন তাক লগ পামই। লগ পাৰো পালাই। কিন্তু হি একেদৰে আছে বুলি ভাবিব পাৰি জানো? বন্ধু-বান্ধৱীসকল আশা কৰোঁ আপোনালোকে ভিডিওটো চাই নিশ্চয় ভাল পালে। যদি ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব আৰু কমেন্ট এটা কৰি জনাব এই ধাৰাবাহিকখন আপোনালোকে কিমানখিনি মৰম দিছে।